এইবিলাক টিকলিকে স্কুললৈ পৰীক্ষালৈ ওলাই লৈ কি লিখি আছা এইটো কি বনাইছা বোলে এই কিবা ছবি আঁকি আছে এজনী কোন হয় মই মোক আঁকিছা শিঙো দি দিলা দেখোন পৰীক্ষালৈ ওলাই লৈ পেলাই পঢ়িব লাগে কিতাপখেত দি দিলোঁ কপি পৰা ঘূৰাই পেলাই দেখুৱাই দিয়াচোন সেইখন এজনী বোলে মই হয় জানো মোৰ নিচিনা হয় জানো পাৰিছা কি দেই আকৌ পঢ়িবহে লাগিছিলে ভালেই আঁকিছে দেই টেক্লিকে ধুনীয়া আঁকিছে চকু টকুবিলাক ভঁৰাল হৈছে বাৰু চকু নাক আঙুলিকেইটা ভৰি আঙুলি এনেকুৱাই থাকেনে ভৰি আঙুলি এনেকুৱাই থাকেনে অঁ পাঁচটা আঙুলি থাকে কাৰণে একে জেগা নাই কাৰণে এনেকৈ দি দিছে ন যোৱা হৈ গ'ল টাইম হৈ গ'ল যোৱা এইবাৰ কাক আঁকিছে এইফালে সেই অম্বেদা চাই চাই একেবাৰে মানুহ চাই চাই আঁকিব পৰা হৈছে ন অমেদা এটা চুলি কেইডাল তেনেকুৱা হয় জানো হৈ গল দিয়া পিছত আঁকিব এতিয়া সময় হৈ গ'ল নহয় যোৱা কি কি আঁকি থাকে অম্বেতাটো ইমান শকত নহয় তোমাৰ নিচিনা পাতলাহে হৈ গল যোৱা দিব পিটন পৰীক্ষালৈ যোৱাৰ আগত পিটন দিব হৈ গ'ল হৈ গ'ল সময় হৈ গ'ল যোৱা নাম লিখিব নালাগে যোৱা আহি পেলাই কিমান আকে আঁকি থাকিলেই হ'ল বাই বাই হাই ৰি ওৱান গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল কি খবৰ আশা কৰোঁ সকলো ভালে আছে মোৰ চেনেলৰ ইউনিটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এইফালে এই তিনি চাৰিদিনেই হৈ গ'ল মন চনবোৰো ভাল নহয় আৰু লগতে গাজাবোৰো ভাল নহয় সেইকাৰণে ভিডিঅ' চিডিঅ' তেনেকৈ বনোৱাই নাইকিয়া আজি এইফালে পঁচিছ তাৰিখ হৈ গ'ল ছেপ্টেম্বৰ যোৱা বাৰ্থডে' দিনাই ব্লগ কৰিছিলোঁ একৈছ ছেপ্টেম্বৰ দিনাখন বাৰ্থডে' দিনাখন মানে কি চেলিব্ৰেশ্যন কৰিবলৈ মন নাই যদিও তাতে মনচনো ভাল নহয় সেইবিলাক খবৰবিলাক শুনাৰ পিছততো একদম মন চন ভাল নাথাকিলে আৰু ক'ৰ পৰা নো বাৰ্থডে পাতিবলৈ মন যাব তথাপিতো মানে এওঁ জোৰ কৰাৰ কাৰণে কাৰণ বছৰেকৈ আকৌ সেই জন্মদিনৰ দিনটো আকৌ এদিনহে আহিব সেইটো কাৰণে তথাপিতো থুলমূলকৈ নিয়ম কৰি আকৌ ৰিখত আহিম বুলি কৈছিলে যেতিয়া এওঁ ক'লে আৰু এনেই সৰু সুৰাকৈ অকণমান নিয়ম অকণমান কৰি পেলাই ঘৰতে জন্মদিন বুলি চবেই লগে ভাগে ভাত এসাঁজ খাওঁ মানে ইমান ফূৰ্তি নহ'লেও মানে নিয়মটো কৰি পেলাই চবেই লগে ভাগে ভাত এসাঁজ খালোঁ আৰু তেতিয়াই ব্লগ বনোৱা তাৰ পৰা আৰু ভিডিঅ' চিডিঅ' মানে কৰাই নাইকিয়া আৰু এইবিলাক মানে টিভি মোবাইল অনবৰতে খুলিলেই সেইবোৰকে দেখি থকা যায় যে আৰু সেয়া দেখি থকাৰ পিছত আৰু ক'তনো আৰু ভিডিঅ' চিডিঅ' বনাবলৈ মন যাব মানে মনো নাযায় আৰু সেইকাৰণে ভিডিঅ' চিডিঅ' সেইকেইদিনত দিয়াই নাছিলোঁ যোৱাকালিহে এটা ভিডিঅ' এটা দিছোঁ আৰু ভিডিঅ'বিলাক ঢেৰ ৰৈয়ে গৈছেগৈ জন্মাষ্টমী ভিডিঅ' তাৰপিছতে বিশ্ব বিশ্বকৰ্মা পূজাৰ ভিডিঅ' দিবলৈ থাকিলে তাৰপিছতে আমাৰ ভাদ মাহৰ নাম সামৰণি সেয়া ভিডিঅ' দিবলৈ থাকিলে ধেৰ ভিডিঅ' চিডিঅ' তেনেকৈ থাকিয়ে গ'ল দি মানে দিয়াই নেকি মই ৰন্থনবিলাকো ভাল নহয় যে আৰু সেইকেইটা দিন মানে ভিডিঅ' চিডিঅ' থাকিলে দিবলৈও মানে একেবাৰে মন যোৱা নাই কাৰণে সেই তিনিদিন চাৰিদিন মানে ভিডিঅ' চিডিঅ' মই একেবাৰে দিয়াই নাছিলোঁ যোৱাকালিৰ পৰাহে এটা এটাহে দিবলৈ লৈছোঁ আৰু এইফালে জন্মাষ্টমীৰ ভিডিঅ' বিশ্বকৰ্মা পূজাৰ ভিডিঅ' সেইবিলাক ভিডিঅ' বাৰ্থডে ভিডিঅ' সব দিওঁতে দিওঁতে যেনিবা পূজাই পাৰ হৈ যাবগৈ কিন্তু উপায়টো নাই ন আৰু সেইকেইটা দিননো কিনো ভিডিঅ' দিম নিজৰে মনবোৰ ভালো নহয় যায় কাৰণ ভিডিঅ' চিডিঅ' দিয়া নাইকিয়া আজি সেই ব্লগ এটা ষ্টাৰ্ট কৰি লৈছোঁ এইফালে টিক্লিক কৰক কাইলৈ পৰীক্ষা শেষ হ'ব আৰু আজি পঁচিছ তাৰিখ আৰু মাজতে এটা পৰীক্ষা আছে আৰু এইফালে পৰীক্ষা সেই এটা পিছুৱাই দিয়াৰ কাৰণে মানে বেক টু বেগ মানে দুটা পৰীক্ষা দি দিলে নহ'লেতো ছাব্বিছ তাৰিখে পৰীক্ষা শেষ হ'লে ৰাজহা আহি গ'ল যা এই একদম মানে এনেকুৱা দিগদাৰ দিয়ে নহয় টিকলিক থাকিলে ইমান দিগদাৰ নকৰে তাইৰ লগতে খেলি কৰি থাকে যে কিন্তু এতিয়া সেই তাই নাথাকিলে মোৰ ওচৰত মানে ওপজনী ওলাবলৈহে পালেহে একদম এনেকুৱা দিগদাৰ দিয়ে নহয় এতিয়া ব্লগটো চাই থাকিব সম্পূৰ্ণ শেষলৈকে আৰু ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে বেলাইকনটো অল কৰিব যাতে মোৰ আহি থকা নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকে আৰু এইফালে ভিডিঅ' চিডিঅ' মানে বনাবলৈ মনেই নোযোৱা হৈ গৈছেগৈ একদম ভিউজ চিউজ একদম পূৰা কমি গৈছে তাকে ভাবিছোঁ আৰু দুহেজাৰ হাজাৰ ছাব্বিছ চনলৈ মানে ব্লগ বনোৱা এৰিম নেকি কেতিয়াবা স্পেচিয়েল বাৰ্থডে চাৰ্ডে কিবা থাকিলে তেনেকৈ দিম আৰু কাৰণ নহ'লে মানে হাফ মনিটাইজেশ্যন হোৱা এবছৰে হৈ গ'ল ফুল মনিটাইজেশ্যন কৰিবলৈ মাত্ৰ পাঁচ মানে পাঁচশ ঘণ্টা এটা লাগিছিলে কিন্তু নহ'লেগৈ লাহে লাহে এতিয়া বাইছ ষ্টেণ্ডবিলাক ইমানেই কাটিছে কোনোমতে মানে পঁয়ত্ৰিছশ হৈছিলেগৈহে এতিয়া মানে একত্ৰিছশ পাই গ'লগৈ কিবলৈ গ'লে কিমান তেনেহ'লে ফাৰ্ষ্ট টাইমবিলাক মানে কাত খাইছে আৰু একেখিনি কথাকে কিনো কৈ থাকিম কৈ থাকিবলৈ মনো নাযায় মানুহে হৈ কি বুলি এজনী ভিডিঅ' ভিউজ নাই ভিউজ নাই একেটাকৈ কৈ থাকে মানুহে ভাবিবগৈ আমনি পাই যাবগৈ সেইকাৰণে কৈ নাথাকোঁ আৰু তাকে ভাবিছোঁ টু থাউজেণ্ড টুৱেণ্টি ছিক্সত মানে ভিডিঅ' বনাবলৈ এৰিম আৰু কেতিয়াবা স্পেচিয়েল বাৰ্থডে' থাকিলে ক'ৰবালৈ ফুৰিবলৈ যোৱা তেনেকুৱা স্পেচিয়েল ভিডিঅ'বিলাক দিম কিন্তু ডেইলী ব্লগ হিচাপে নকৰিম আৰু কাৰণ মানে আমনি লাগিছে আৰু কাৰণ তিনি বছৰ জাৰ্ণি এটাত চেনেলটো যেতিয়া মণ্টেজ কৰিবই নোৱাৰিলোঁ সেইটো কাৰণে পইচাৰ কাৰণেই নহয় কিন্তু মানে নিজৰে কিবা এটা ক'বলৈকে হয় ন যে চেনেলটো মনিটাইজেশ্যন হ'ল বাকী পইচা বাট বাকী পিছৰ কথা এনেও মনটাইজেশ্যন হ'লে বাৰু আমাৰ নিচিনা ইউটিউবাৰ ক'ত পইচা পাম কাৰণ ভিডিঅ'বিলাকত যেতিয়া ভিউজে নাথাকে তো কথাই আহি নপৰে সেইটো দিল্লীখতৰ এতিয়া কেইটা টাইম চাৰে দহটা বাজিছে বাৰটা ছুটি হ'বহে পৰীক্ষা আৰু আজি আছে হিন্দী তাৰপিছতে আকৌ যোৱা পুৰণি পৰীক্ষাটো কাইলৈ আকৌ দি দিছে ইংলিছ টুটো আছে একদম সেইকাৰণে এইকেইদিন আৰু বেগ টু বেগ পৰীক্ষা হৈ যাব মাজত আৰু গেপ নাইকিয়া ময়ো কামখন আজৰি মানে জাষ্ট হৈছোঁহি আৰু এইবাৰ ৰোগটো দিছে নহয় এইফালে বাৰীত কাম কৰা মানুহো লাগি আছে তাকে যাওঁ পটককৈ চাহকণ দি কৰি লওঁগৈ আৰু এইফালে থান্ডেলখনত মানে কৈছিলোঁ বাৰ্থডে বাৰ্থডে কি কি কাপোৰ উঠিছিলে দেখাম বুলি তাকে বোলো পটককৈ কাম কৰা মানুহো লাগি আছে যে চাহকণ দি লওঁ গিফ্ট কৰি লৈ লাহেকৈ বাৰ্থডে কি কি কোনে কি গিফ্ট দিলে দেখাই আছোঁ বাৰ্থডে মই কৈছোঁ তেনেকৈ একো হেৰি কৰাই নাছিলোঁ নিয়মটোহে কৰি উঠিছিলোঁ তাকে এওঁ যেনিবা সেই বাৰ্থডে আগদিনাখন গিফ্ট চিফ্ট আনিমগৈ বুলি ভাবি পেলাই কেনেকৈ মানে ঘটনাটো হৈ যাওঁতে তাৰপিছত আৰু মঞ্চনবোৰ ভাল নহয় দোকান বজাৰবোৰ বন্ধ হৈ গ'ল যে বাৰ্থডে' গিফ্ট চিফ্ট যেনিবা তেনেকৈ দিয়া নাই আৰু এইবাৰ পূজাটো মানে মানুহবিলাকক কিয় মঞ্চনবোৰ ভাল নাথাকিব ন পূজাও এইবাৰ মানে তেনেকুৱা হুলস্থুলীয়া নহ'ব অথলমূলকৈ যাব পূজা বুলি তেনেকৈ কাপোৰ কানি একো লোৱাই নাই বাৰ্থডেত সেয়া উঠিছেই আৰু এইবিলাকতে মন চনবোৰ ভাল নহয় যেতিয়াও পূজা বুলি ক'লে কাপোৰ কানি লোৱা পূজা যেনেকৈ বাৰু হুলস্থুলীয়াও নহ'ব নিৰিবিলি পৰিৱেশ তেনেকৈ নিয়মটো হ'ব আৰু চাগৈ চাহ পতককৈ মই সেই কাম কৰা মানুহ লাগি আছে চাহকণ দি লওঁ দি লৈ লাহেকৈ বাৰু বাৰ্থডে কিকত কাপোৰ কানি উঠিছে মিলিছে বাৰু দেখাই আছোঁ চাই থাকিব সম্পূৰ্ণকৈ ক'লে অলপ দিন বনবিলাক মানে চাফা নকৰোঁতে একদম কিমান যে বন গজি গ'ল তাতে বৰষুণ দিয়াতে একদম মানে পূৰা পতাপট গজিছে আৰু এইফালে সেইয়া মানুহ লাগি আছে এটা চাইডৰ পৰা অলপ অলপকৈ চাফা কৰি আছে গোটেই বাৰীখন মানে চাফা কৰোঁতে অকণ টাইমো লাগে যে লগতে এইফালে পাপাও লাগি আছে কাম কৰা মানুহো লাগি আছে প্ৰথমে বাৰ্থডে কাপোৰ কেইযোৰ দেখুৱাম বুলি ক'লোঁ হয় কিন্তু মানে দৌৰা দৌৰিতে দেখুৱাবলৈ থাকিয়ে গ'ল যে এইফালে এইফালে সেই কাম কৰা মানুহো লাগি আছে চাহ তাত দি আকৌ বতৰটোহে লাগি গ'লো যে একদম টাইমেই পোৱা নাইকিয়া থাকে বোলো এতিয়া গোটেইকেইযোৰ উলিয়াই লৈ পেলাই ধুমা ধুম বোলো দেখা আগতে বাৰ্থডেত দিয়া কেইযোৰ দেখাই লওঁ এইযোৰ ডাঙৰ বাইদেৱে দিছিলে বাৰ্থডে দিনাখন আৰু নেদেখালোঁ মন চনটো তেতিয়া ইমান ভাল নহয় যে সেইকাৰণে নেদেখালোঁ আৰু এইযোৰ ডাঙৰ বাইদেৱে দিছে কাপোৰযোৰ একদম লাইট ৱেইট হয় পিন্ধিবলৈও ধুনীয়া আৰু এইফালে আচলটো এনেকৈ আছে ফুল গোটেইযোৰ ফুলি নেদেখাওঁ আৰু সেইযোৰ পাতলা যে সেইকাৰণে পিন্ধিবলৈ ভাল বেছি বধুৰ হ'লে মানে কাপোৰবিলাক পিন্ধিবলৈ অকণ অসুবিধাও হৈ যায় এইখন চাদৰখন আৰু এইখন মেখেলাখন আৰু ধুনীয়াকৈ গোটেই ফুল আছে আৰু এইফালে সৰু সৰু মাজত সৰু সৰু বুটা আছে আৰু মই এনেও ডাঙৰ ফুল মানে ভাল নাপাওঁ যে সেইকাৰণে সৰু সৰু খিচকিচিয়া ফুলৰ দিছে আৰু বেছি ডাঙৰ ফুলৰ কাপোৰবিলাক মানে মই ইমান ভাল নাপাওঁ এনেকুৱা সৰু সৰু খিচকিচিয়া ফুল হ'লে তেতিয়া বেছি ভাল লাগে নিবেলে আৰু এইফালে এইখন মেখেলাখন আৰু ইয়াতে মাজত ক'ৰবাত ব্লাউজৰ পিচটো আছে পিছত চাব লাগিব বাৰু তাৰপিছতে জ্যোতিকা বাইদেৱে দি এযোৰ এই এযোৰ এযোৰ মানে মই অকণ ৰ'দত দিছিলোঁ আজি এই স্ক্ৰীণ পেইণ্টিং কাপোৰ এযোৰ দিছিলে আগতে ভাটৌ ৰঙা এযোৰ পিন্ধিয়ে থাকোঁ ন সেইযোৰটো মোৰ প্ৰায় ভিডিঅ'বিলাকত দেখিয়ে থাকে কোনোবাই কোনোবাই মাজতে কমেণ্ট কৰিছিলে যে ভাটৌ ৰঙৰ কাপোৰযোৰ মই নিজেই কৰিছিলোঁ নেকি মই ভিডিঅ'ত কাৰোবাক কৈছিলোঁ যে কমেণ্টত যে সেইযোৰ কাপোৰযোৰ মই কৰা নহয় জ্যোতিকা বাইদেৱে বাৰ্থডে যেনে কিহঁতে হওক সেইযোৰ মই কিনিছিলোঁ আৰু বাৰ্থডে গিফ্ট আগৰ বিয়াকেইযোৰ চিলাই পেলাই জানো ক'ত আছে পিন্ধাই মানে কি আৰু এইখন আৰু বেঙুনীয়া কালাৰটো মানে মোৰ খুব প্ৰিয় হয় সেইকাৰণে মানে দুযোৰ কাপোৰ আনিছিলে এযোৰ বেঙুনীয়া আনিছিলে আৰু এযোৰ অকণমান সেউজীয়া কালাৰে আনিছিলে কিন্তু অকণমান কালাৰটো ডাৰ্ক হয় মই যেনিবা বেঙুনীয়া চৰিকৈ ৰাখিলোঁ বেঙুনীয়াটো মানে মোৰ খুব ফেভৰেট কালাৰ হয় আগতে ব্লু আৰু পিংকটো ভাল পাইছিলোঁ আৰু এতিয়া যেনিবা পাৰ্পল কালাৰটো মোৰ একদম খুব প্ৰিয় হয় আৰু এইবিলাক সেইয়া সৰু সৰু এনেকৈ ফুল আছে এনেকুৱা সৰু সৰু ফুল আছে আৰু গোটেই মেখেলাখনত তলৰ পৰা ওপৰলৈকে আছে কাৰণ মই কৈছোঁৱে ডাঙৰ ফুলৰ কাপোৰবিলাক মই ইমান ভাল নাপাওঁ সেইটো কাৰণে সৰু ফুলৰ কাপোৰবিলাক মানে মই বেছি ভাল পাওঁ সেইটো কাৰণে এইযোৰ কাপোৰতো এয়া সৰু ফুল দিছে আৰু এইটো কি ফুল কয় জানো নামটো ময়ো নাজানো ওচৰৰ পৰা এপাক ভালকৈ দেখাই দিছোঁ সেই আৰু এইখন মেখেলাখন দেখাই দিলোঁ আৰু এইফালে চাদৰখন এইখন এনেকৈ সৰু সৰু ফুল আছে ছাইডত আচলটো পাৰিটো এনেকৈ সৰু সৰু ফুল আছে অঁ জাপি লওঁ কাপোৰযোৰ মানে অকণমান ৰ'দত দিছিলোঁ স্ক্ৰিন পিনকিন কৰা কাপোৰ যে সেইকাৰণে আৰু এইফালে আঁচলটো দেখাছোঁ আৰু এইফালে সেইটো আঁচলটো এনেকৈ ধুনীয়াকৈ সৰু সৰু পাৰ্পলত ব্লেক কালাৰ ফুল কৰা হৈছে আৰু মাজত সৰু সৰু এনেকুৱা তাত গ্লিটাৰ কি পেলাই গ্লিটাৰ বৰফ কৰা হৈছে অ' চাদৰখনো ওলোটাকৈ নদেখানো মই চিধাকৈ এইফালেহে চিঠা মানে হেৰিটো চালো পাৰ্পলত সৰু সৰু এনেকুৱা গ'ল্ডেন কালাৰ মানে গ্লিটাৰ বৰফ কৰা হৈছে আৰু এইফালে আঁচলটো আৰু এইকেইযোৰ বাৰ্থডে' কাপোৰ তাৰপিছতে আৰু ষ্টেণ্ড এডাল দিছিলে ষ্টেণ্ডডাল যেনিবা মই এতিয়া বৰ্তমান ভিডিঅ'টো কাৰণে লগাই থৈছোঁ যে মই গোটেইকেইযোৰ কাপোৰ দেখাই লওঁ দেখাই ল'বলৈতো আছে বাৰু হাতেৰে ভিডিঅ'টো কৰি পেলাই ষ্টেণ্ডডাল আপোনালোকক দেখাম আৰু ডাঙৰ বা কাপোৰযোৰ দেখাই দিলোঁৱেই নহয় অকণ ওচৰৰ পৰা ফুলকেইটা দেখাই দিছোঁ বাৰু এইখিনি সৰু সৰু ফুল আছে একদম কাপোৰ একদম লাইট ৱেইট দুইযোৰ কাপোৰেই লাইট ৱেইট জুতি কাপাইটো দিয়াযোৰো লাইট ৱেইট আৰু ডাঙৰ বাই দিয়াযোৰ একদম পাতল ইয়াত চিলাবলৈ দিয়া হোৱাই নেকি তাকে এতিয়া পূজাটো পালেহি এইকেইদিনত আৰু চিলাবলৈ দিলেও কাপোৰ দৰ্জিয়াই দিবই নোৱাৰিব কাৰণে ভাবিছোঁ পূজাৰ পিছতহে একদম আৰামত মানে গোটেইখিনি চিলাবলৈ দিম আৰু মই ৰিকৰ বাৰ্থডেলৈ যাওঁতে কাপোৰ দুযোৰ লৈছিলোঁ যে কোনোবাই কোনোবাই ভিডিঅ' দেখিছিলেই হ'বলা কিছুমান কোনোবাই সেইটো দেখা নাইও একেযোৰ মানে চিলাবলৈ দিবলৈ পৰা নেকি এখন মেখেলাখিনি এই ঘৰত ৰাফ ইউজ কৰিবৰ কাৰণে কিনিছিলোঁ আৰু এইফালে সেইফালে নামঘৰ চামঘৰে পিন্ধিবলৈ ভাল হয় যে আৰু এইফালে এইখন চাদৰখন ৰিকৰ বাৰ্থডে দিনাখন ভিডিঅ'কেইটা দেখাইছিলোঁ সেই কাপোৰ সিজো মানে গোটেইখিনি একেলগেই থৈছিলোঁ যে সেইকাৰণে উলিয়াওঁতে বোলে এপাক দেখাই দিওঁ কোনোবাই নাই দেখা যদি দেখা পাব আৰু এযোৰ এযোৰ বেঙুনীয়া বেঙুনীয়া কালাৰটো মানে মই ইমানেই ভাল পাওঁ বেঙুনীয়া কালাৰ মানে ঢেৰ কাপোৰ আছে মানে চবৰে শ্বেপবিলাক অকণ বেলেগ বেলেগ কোনোবাটো পাতল কোনোবাটো অকণমান বেলেগ বেলেগ কালাৰ আৰু পিন্ধিলে মানে এনেকুৱা লাগে যে কিছুমান কাপোৰ একদম একেযোৰকে ৰেগুলাৰ মই পিন্ধি আছোঁ নেকি একে ডিজাইনৰ মানে একে কাপোৰ মানে ঢেৰ আছে কিগৈ ক'ত কেতিয়াবা আপোনালোকে যদি মোৰ চাদৰ মেখেলা কালেকশ্যন চাব বিচাৰে কমেণ্ট কৰিব মই দেখাম বাৰু আৰু এইবিলাক এইখন চাদৰখন আৰু এইবোৰ কাপোৰ মানে গৰমত পিন্ধিবলৈ খুব ভাল হয় ৰাফ ইউজ কৰিবৰ কাৰণে এনেকুৱা ব্লু কালাৰ এযোৰ আছে সেইযোৰ পিন্ধি পিন্ধি একদম মানে এক বছৰত যোৱা বছৰ অমিতা বাৰ্থডে এইদিনাখন টাউনলৈ বজাৰ কৰিবলৈ যাওঁতে সেইযোৰ লৈছিলোঁ এক বছৰত এনেকুৱা মানে পিন্ধিছোঁ নহয় আৰু পিন্ধিবলৈ মানে খুব ভাল হয় আৰু মানে পিন্ধিলে ওলে তলে পিন্ধি গৈ আহি পেলাই ধুলেও মানে গাত নালাগে বেছি হেভী কাপোৰবিলাক পিন্ধি পেলাই ধুই দিলেও নষ্ট হৈ যায় যে বেয়া লাগে তেনেকুৱা তাৰপিছতে তাকে এইকেইযোৰ দেখাই দিলোঁ বাৰ্থডে কাপোৰৰ লগতে সেই নিজে কিনা কিযোৰ দেখুৱাই দিলোঁ আৰু কৈছোঁৱেই আৰু বাৰ্থডেত তেনেকৈ এইবাৰ গিফ্ট দি গ'লেই নোৱাৰিলে গিফ্টটো মেটাৰ নপৰে মানুহৰ মৰম চেনেহ কিটো সেইটোহে আচল মানে হেৰি পৰে আৰু গিফ্টনো কি ন গিফ্টটোতো মানুহৰ কাপোৰ আজি আছে কালি নাইকিয়া মৰম চেনেহ মোৰহে আচল বস্তু তাকে বাৰ্থডে' বুলি কি কি গিফ্ট পালোঁ তাকে লগতে দেখাই দিলোঁ ফেনখন বন্ধ কৰি লৈ পেলাই ভিডিঅ' কৰিছিলোঁ যে একদম পূৰা ঘৰম উঠি গৈছেগৈ এইফালে ফেনখন দি লৈছোঁ অকণ চাগে কথাবোৰ ভালকৈ স্পষ্ট নহ'বও পাৰে বতাহ মাৰি থকাৰ কাৰণে আৰু এইফালে এইডাল ষ্টেণ্ডডাল ইয়াতে মোবাইলটো মানে হেং কৰি থৈছিলোঁ এইডাল এডাল দিছিলে তাকে এইডাল মানে জ্যোতিকা বাইদেউক কৈছিলে আৰু এডাল বোলে অৰ্ডাৰ দিছে এডাল যদি পচন্দ হয় এইডালৈকে ৰাখিবলৈ দিছে তাৰপিছত এইডাল যদি পচন্দ নহয় তেনেহ'লে আৰু বেলেগ এডাল অৰ্ডাৰ দিছিলে বোলে সেইডাল তেতিয়া দিম বুলি কৈছে তাকে এইডাল দুদিন এদিন মানে ইউজ কৰি চাই ল'বলৈ দিছে কেনেকুৱা পাওঁ যদি মই বেয়া পাওঁ মানে তেতিয়া আৰু বেলেগ এডাল মানে অৰ্ডাৰ দি থৈছিলে দুডাল দিছিলে এডাল জুটিকা বাইদেউৰ কাৰণে দিছিলে আৰু এডাল মোৰ বাৰ্থডে' কাৰণেই দিছিলে সেই কাপোৰো দিছে ষ্টেণ্ডো দিছে তাকে মই কৈ আছোঁ কেলে দিব লাগে যিকোনো কিবা এটা দিলেই হয় আৰু এইফালে ভিডিঅ' চিডিঅ' বনাই থাকোঁ যে ষ্টেণ্ড দৰকাৰ হৈ থাকে এইটো কাৰণে দিছে তাকে এতিয়া বৰ্তমান মোক ইউজ কৰিবলৈ দিয়া এডাল এইডাল যদি এডাল মই বেয়া পাওঁ তেতিয়া কৈছে এক্সেঞ্জ কৰি লৈ পেলাই বেলেগ দীঘল এডাল দিছে বোলে আৰু ৰেচিপি ভিডিঅ' কৰিবলৈ মানে অকণমান ওখ হ'লে ভাল হয় চাৰ্জ কৰিবলৈ এইডাল আকৌ মানে তেনেকৈ থ'বলৈ জেগা নহয় যে ক'ৰবাত খিৰিকী চিৰিকী বা এনেকুৱা হেৰিয়াত হেং কৰিবলৈহে ভাল হয় এইটো মানে দীঘল নহয় এইডাল ষ্টেণ্ডডাল এইডাল দেখাই দিলোঁ ইয়াতে মানে সেই লগাই লৈ পেলাই হেৰিটো চে খিকীতে হেং কৰি লৈ পেলাই ভিডিঅ'টো বনাইছিলোঁ যে মোবাইলটো লগাই লওঁ সেইকাৰণে দেখাবলৈ নোৱাৰিলোঁ আৰু এইডাল এতিয়া পতাপত যাওঁ এতিয়া মোৰ ভাতৰো মানে আধৰুৱা হৈ আছে যে বাকীখিনি কৰোঁগৈ আৰু সেইবিলাক গোটেই মানে খিচলতি হৈ গৈছেগৈ পতাপট এইবিলাক গোটেইবোৰ জাপোৰ সেইকাৰণে মানে কাপোৰৰ ভিডিঅ'বিলাক মানে বনাবলৈ মন নাযায় একদম মানে এযোৰ এজোকে দেখুৱাই থাকিলে গোটেই ঢেৰ মানে খিচমিজিয়াই হৈ যায় যে আপোনালোকক কৈছোৱে কোনোবাই যদি মোৰ কাপোৰৰ কালেকশ্যন বা কিবা তেনেকৈ বেলেগ চাব ভিডিঅ' চাব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব তেতিয়া নেক্সট ভিডিঅ' দেখাম আৰু মই নিজেই ফেব্ৰিক কৰা কাপোৰো কিছুমান আছে তাকে কমেণ্ট কৰিব কোনোবাই কোনোবাই যদি চাবলৈ বিচাৰে তেনেহ'লে দেখাম আৰু এনেই ভিডিঅ'টো বনাই লৈ পেলাই দিয়াৰ পিছত ভিউজ চিউজ নহ'লে মানে ভাল নালাগে সেইকাৰণে কোনোবাই কিবা কেনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবলৈ বিচাৰে কমেণ্ট কৰিলে সেই অনুপাতে তেতিয়া ভিডিঅ'বোৰ বনাবলৈ ভাল লাগে সেনেকৈ কমেণ্ট কৰিব কেনেকুৱা ভিডিঅ' চাব বিচাৰে তেতিয়া পটকত যাওঁ মই বাকীখিনি ভাতৰ চাহ যোগাৰটোগৈ নহ'লে কৈ পেলাই টিগলিকৈ স্কুলৰ পৰা আহি পাবলৈ হৈ যাবহি ভোক লাগিব হাল্লা লগাই দিব এইফালে বতৰটো অকস্মাত কি হৈ গ'ল নহয় একদম এনেকুৱা বৰষুণ নেৰা নেপেৰা সেয়ে অলপ আগলৈকে ৰ'দ আছিলে আৰু এতিয়া সেয়া বৰষুণ এইফালে ভাত পানী বনাই কৰিলে আজৰি আৰু এইফালে তৎক্ষণা ৰ'দৰ মাজতে তাই ৰাতিপুৱা সময়ত দেখিলে কিমান ৰ'দ এতিয়া ইমান বৰষুণ গখন এইফালে স্কুলৰ পৰা আহি পাবলৈ পৰা নাই তাতে আকৌ স্কুলৰ পৰা আহোঁতেই তাহাঁতক লৈ আহিম বুলি গৈছিলে চিবলিঘাটত ৰেইনকোট চেইনকুটো নিয়া নাই সেইকাৰণে এতিয়ালৈকে আহিবলৈ কাৰণে সেইকাৰণে চাৰে বাৰটা বাজি গ'ল ইমান ৰ'দ ৰাখিব আৰু এতিয়া অকস্মাত একদম তেনেকুৱা ৰ'দ একদম বৰষুণ নহয় বা সেনেকুৱা দৌৰা দৌৰি কাপোৰ কানি এইবিলাক সামৰিবলগীয়া হৈছে আৰু এতিয়া লগতে ব্লকটো সামৰি দিওঁ আৰু ভিডিঅ'টো বহুত দীঘলে হৈ যাব নহয় তেনেকুৱা আজি ব্লকটো বৰ বিষয়ে একোৱেই নাছিলে বেলুগৰ এটা ৰেষ্টাৰ্ট কৰি লগতে ব্লকটো সামৰি দিওঁ এতিয়া আৰু ডিগ্ৰী ঘৰত স্কুলৰ পৰা আহক আহিলে তাৰপিছতে লাহেকৈ ভাত খাম এতিয়া অলপ সময় বৰষুণ চাই চাই বহু দিন হ'ল অলপ চৰকাৰৰ পৰা ভালেই হৈছে বৰষুণটো এপিনে বিয়াতে বতৰ ততো আমাৰ ঠাণ্ডা হৈ গৈছে নহ'লে ইমান গৰ্বপনি গৰম এজন মানুহ থাকিব নোৱাৰা হৈ গৈছে বুলি বতাহটো যাওঁতে ভাল হৈ গৈছে এ বাই পাই পুনৰ এটা লোকক আকৌ লগ পাম